হয় কাইলৈৰ দিনটো জাগিৰদবাসীৰ বাবে হ'ব এক ঐতিহাসিক দিন আচলতে কেৱল জাগিৰোদবাসী বুলিয়েই নহয় সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চলবাসীৰ বাবে কাইলৈৰ দিনটো হ'ব অতি গুৰুত্বপূৰ্ণ আৰু ঐতিহাসিক দিন কিয়নো কাইলৈ জাগিৰোডত যি প্ৰস্তাৱিত যি টাটা চেমিকণ্ডাক্টৰ প্ৰকল্প সেই প্ৰকল্পৰ ভূমি পূজন হ'ব আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই যি ভূমি পূজন অনুষ্ঠান এই অনুষ্ঠানত উপস্থিত থাকিব আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ জাগিৰোডৰ যি কাগজ কলৰ ভূমি সেই ভূমিত যি ভূমিত যি টাটাৰ চেমিকণ্ডাক্টৰ প্ৰকল্প নিৰ্মাণৰ কাম আৰম্ভ হ'ব আৰু ইয়াত দেখা গৈছে কাইলৈ যিহেতু ভূমি পূজন হ'ব আৰু এই ভূমি পূজনক কেন্দ্ৰ কৰি আচলতে যি প্ৰস্তুতি ভূমি পূজনৰ যি প্ৰস্তুতি সেই প্ৰস্তুতি ইতিমধ্যে প্ৰায় সম্পন্ন হৈছে ইতিমধ্যে বিশাল আকাৰৰ এক পেণ্ডেল সাজি উলিওৱা হৈছে বিভিন্ন ধৰণৰ আচবাব অতি ধুনীয়াকৈ খুব সুন্দৰকৈ সজাই পৰাই তোলা হৈছে যিহেতু কাইলৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হ'ব আৰু তেওঁ এই যি টাটা ছেমি কণ্ডাক্টৰ প্ৰকল্প যি ভূমি পূজন সেই ভূমি পূজন তেওঁ অংশ ল'ব আৰু উপস্থিত থাকিব তাৰ লগতে যি টাটাৰ যিসকল বিষয়ববী আছে সেই বিষয়ববীয়ে সকলো উপস্থিত থাকিব স্থানীয় এগৰাকী যুৱক আছে আমি তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম কাইলৈৰ দিনটো জাগিউত তথা অসম বা উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে আচলতে এটা ঐতিহাসিক দিন হয় হয় নাই সেইটোৱেই আমিও মানে কালিৰ দিনটো বিশেষ আগ্ৰহে ৰৈ আছোঁ কাৰণ জাগিউতবাসী হৈছে খুবেই গৌৰৱান্বিত কালি অস অসমৰ এটা সৰ্ববৃহৎ উদ্যোগ স্থাপন হ'ব গৈ আছে আৰু ভূমি পূজন আৰু সেই অনুষ্ঠানটো স্বয়ং মুখ্যমন্ত্ৰী ডাঙৰীয়া আমাৰ এই অঞ্চলটো আহিব আৰু আমি তাৰ কাৰণে সদায় গৌৰৱান্বিত আৰু এই টাটাৰ প্ৰজেক্ট সকলো বিষয়কৰ্মীলৈ আমি ধন্যবাদ জনাইছোঁ তেওঁ যে আমাৰ এই অনুষ্ঠান আমাৰ সেই জেগা সৰু পিছপৰা জেগাখিনিত আগবঢ়াই নিবলৈ তেওঁলোকে আহিছে আৰু আমিও জাগিৰবাসী হিচাপে আমি তেওঁলোকক প্ৰতিশ্ৰুতি দিছোঁ যিমানখিনি পাওঁ আমি আমাৰ সহযোগী হিচাপে আমাক আগুৱাই নিবলৈ তেওঁলোকক আমি আমিও সহযোগ কৰিম আৰু দুই নম্বৰতে আমাৰ সন্মানীয় বিধায়ক মন্ত্ৰী তেখেতক ধন্যবাদ জনাইছোঁ এই অনুষ্ঠানটো তেওঁ আগুৱাই অনাৰ কাৰণেই সম্ভৱ হৈছে আৰু সেইবাবে তেখেতক আমি জাগুতবাসী হিচাপে প্ৰথমে তেখেতক ধন্যবাদ জনাইছোঁ হয় নিশ্চয় প্ৰায় সাতাইছ হাজাৰ কোটি টকাৰ ব্যয় সাপেক্ষে আচলতে এই যি টাটাৰ যি চেমি কণ্ডাক্টৰ প্ৰকল্প সেই প্ৰকল্পৰ কাম ইতিমধ্যে আৰম্ভ হৈছে আৰু প্ৰায় ত্ৰিছ হাজাৰ শিক্ষিত নিবনুৱা যুৱক যুৱতীয়ে এই যি টাটা প্ৰকল্প সেই প্ৰকল্পত সংস্থাপন লাভ কৰিব আৰু ইতিমধ্যে দেখা গৈছে যে এনেধৰণে যি কাইলৈ যিহেতু ভূমি পূজন হ'ব সেই ভূমি পূজন ইতিমধ্যে প্ৰায় প্ৰস্তুতি সম্পন্ন হৈছে আৰু সংস্থাপন আচলতে নিশ্চয়কৈ লাভ কৰিব প্ৰায় ছাব্বিছ হাজাৰ বা ত্ৰিছ হাজাৰ নিবনুৱা যুৱক যুৱতীয়ে সংস্থাপন লাভ কৰিব বুলি ইতিমধ্যে চৰ্চা চলি থাকে কি কেনেকুৱা অনুভৱ নাই এই অনুভৱটো সদায় ভা ভালেই হ'ব কাৰণ আমাৰ ইয়াত প্ৰত্যক্ষভাৱে প্ৰায় ত্ৰিছ হাজাৰ ল'ৰা ছোৱালীয়ে এটা চাকৰি বাকৰিৰ পৰা সুবিধা পাব প্ৰত্যক্ষভাৱে আৰু পৰোক্ষভাৱে আমি জেগিটো অঞ্চলটো ব্যৱসায় বাণিজ্যৰ বাবে যথেষ্ট অগ্ৰগতি পাব আৰু মই অনুভৱ কৰিছোঁ হয়তো অসমৰ এটা ভাল এটা মানে সমষ্টি হিচাপে আমি পৰিগণিত হ'ম আৰু আমাৰ এই অঞ্চলটো আগুৱাই নিব পাৰিব এই অনুষ্ঠানটোৰ সহযোগতে হয় নিশ্চয়কৈ আগন্তুক দুটা বৰ্ষত আচলতে দুহেজাৰ ছাব্বিছ বৰ্ষত এই টাটাৰ যি চেমি কণ্ডাক্টৰ প্ৰস্তুতৰ যি কাম সেই কাম আৰম্ভ হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে আৰু অসমৰ আচলতে যি বিনিয়োগ আচলতে অৰ্থনৈতিক বিনিয়োগৰ যি সৰ্ববৃহৎ বিনিয়োগ বুলি ক'ব পাৰি টাটাৰ যি এই প্ৰকল্প আৰু এই প্ৰকল্পক লৈ এতিয়া যথেষ্ট আশাবাদী সমগ্ৰ অসমবাসীক